This channel does not promote any violent, harmful, or illegal activities. All content provided by this channel is meant for an educational purpose only. ভাৰতীয় সেনাৰ সামৰ্থ্য আৰু অধিক বৃদ্ধিৰ বাবে এক গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে ভাৰতীয় প্ৰতিৰক্ষা মন্ত্ৰণালয়ে। জানিব পৰা মতে এইবাৰ ঘৰুৱা কোম্পানী লাৰ্সেন এণ্ড টুব্ৰক অৰ্পণ কৰা হৈছে এই দায়িত্ব। পিনাক মাল্টিবেৰেল ৰকেট লঞ্চাৰ ছিষ্টেম অভাৰহল, উন্নীতকৰণ আৰু ৰক্ষণাবেক্ষণৰ বাবে L&Tক প্ৰদান কৰা হৈছে এই চুক্তি। ভাৰতীয় সেনাৰ কৰ্পছ অৱ ইলেক্ট্ৰনিক্স এণ্ড মেকানিকেল ইঞ্জিনিয়াৰিঙৰ পৰা এই চুক্তি লাভ কৰিছে কোম্পানীটোৱে। প্ৰতিৰক্ষা বিশেষজ্ঞৰ মতে সেনাবাহিনীৰ এই পদক্ষেপে বৰ্তমান পিনাক ৰেজিমেণ্টৰ সামৰ্থ্য আৰু অধিক বৃদ্ধি কৰিব। L&Tয়ে দাবী কৰিছে যে ভাৰতীয় সেনাই ব্যক্তিগত কোম্পানীৰ সৈতে সহযোগিতা কৰা এয়া প্ৰথমটো পদক্ষেপ। এই পদক্ষেপে আৰ্টিলাৰী ব্যৱস্থাৰ জীৱন চক্ৰৰ সমৰ্থনৰ ওপৰত গুৰুত্ব আৰোপ কৰে। এই কাৰ্যসূচীৰ অধীনত পুৰণি আৰু অচল উপাদানসমূহ সলনি কৰা, একাধিক গুৰুত্বপূৰ্ণ উন্নীতকৰণ আৰু বিভিন্ন সেনাঘাটিলৈ কাৰিকৰী সহায় আগবঢ়োৱা হ'ব, যিয়ে অধিক শক্তিশালী কৰি তুলিব ভাৰতীয় সেনাক। মন কৰিবলগীয়া যে কিছুদিন পূৰ্বে সেনাই টাটা এডভান্স ছিষ্টেমকো পিনাক ব্যৱস্থাৰ উন্নীতকৰণৰ বাবে একেধৰণৰ ঠিকা দিছিল। L&Tৰ মতে এই ৰাজহুৱা ব্যক্তিগত অংশীদাৰিত্ব অন্যান্য প্ৰতিৰক্ষা খণ্ডৰ বাবে আৰ্হি হ'ব পাৰে। প্ৰসংগক্ৰমে পিনাক ৰকেট লঞ্চৰ ব্যৱস্থাটো ভাৰতৰ প্ৰতিৰক্ষা গৱেষণা আৰু উন্নয়ন সংস্থাৰ অধীনত পুনেস্থিত অস্ত্ৰ গৱেষণা আৰু উন্নয়ন প্ৰতিষ্ঠানে নিৰ্মাণ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, TV9 আছাম।